তিলৰ লাড়ু বনাবলৈ প্ৰথমতে মই তিলখিনি ভাজি লৈছোঁ। যেতিয়াই আপোনাৰ তিলৰ ভজা গোন্ধটো ওলাব তেতিয়াই আপুনি গেছটো অফ কৰি দিব। এতিয়া ননষ্টিক পেন এখনত এক চামুচ ঘিউ দিব। ঘিউখিনি যেতিয়াই ভালদৰে গলি যাব তেতিয়াই কাটি থোৱা গুৰখিনি দি দিব। এতিয়া আমি এনেদৰে গুৰখিনি লৰাই থাকিম। গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব আৰু এনেদৰে লৰাই থাকিব। দেখিছেনে গুৰখিনি লাহে লাহে গলিবলৈ লৈছে। কেৰাহীখন লন ষ্টিক ল'লে বেছি ভাল হয়, তেতিয়া লাগি নধৰে। আমাৰ গুৰখিনি ভালদৰে গলিলে এতিয়া পাকটো আহিবলৈ দিব লাগে গুৰৰ। যেতিয়াই আপুনি দেখিব যে গুৰৰ ৰংটো অলপ ডাৰ্ক হৈ গৈছে তেতিয়াই গম পাব যে পাকটো আহিছে। এতিয়া বাটি এটাত ঠাণ্ডা পানী ল'ব আৰু এনেদৰে গুৰখিনি দিব আৰু বল এটা বনাবলৈ ট্ৰাই কৰিব। যেতিয়াই দেখিব যে বলটো বনিছে তেতিয়াই আপুনি গম পাব যে গুৰৰ পাক আহি গৈছে। এতিয়া আমি ভাজি থোৱা তিলখিনি দি দিম। মই আৰু অলপ ভাজি থোৱা বগা তিলো দি দিছোঁ। টেষ্টটো একে হ'ব খাবলৈ, কিন্তু জাষ্ট দেখিবলৈ ধুনীয়া হ'ব আৰু। এতিয়া আমি চব একেলগে মিক্স কৰিম। গোটেইখিনি ভালদৰে লৰাব। এয়া চাওক গোটেইখিনি ভালদৰে মিক্স হৈ গ'ল। এতিয়া আমি ঠাণ্ডা হ'বলৈ নিদিওঁৱে, অলপ ঠাণ্ডা পানী লগাই ল'ম হাতত আৰু এনেদৰে লাডু বনাই যাম। এনেদৰে লাডু বনাই যাব, একদম ঠাণ্ডা হ'বলৈ নিদিব, নহ'লে চিপকি যাব। দেখিছেনে ইমান সহজ হয় তিলৰ লাড়ু বনোৱা। মই আৰু মোৰ মায়ে হেল্প কৰিছে। চাওক কিমান ভাল হৈছে তিলৰ লাড়ুটো, মচমচীয়া হৈছে, পাৰফেক্ট।